মই এতিয়া বাটাৰফ্লাই পাৰ্কত আছোঁ, এনাৰলৰ আণ্ডাৰত। ইয়াত আহি মই একচুৱেলি মোক খবৰ এটা দিলে এনাৰলৰ এজন অফিচাৰে, মিষ্টাৰ মিণ্টু সন্দিকৈ। তেওঁ মোক ক'লে যে হাতী এটা এনেকুৱা প্ৰবাবলি ইলেক্ট্ৰিক হৈ পৰি আছে, তো মই তালৈকে গৈ আছোঁ। তো মই ইমিডিয়েটলি ইয়াত মুভ কৰিলোঁ, মোৰ ষ্টাফো আহিলে। ইয়াত দেখিলোঁ এটা জাংচন বক্স পৰি আছে, তাত অলপ কিবা দাগ আছে। মই এতিয়া সন্ধিয়া হ'ল, তেনেকৈ ক'ব নোৱাৰোঁ, কিন্তু হাতীটো মৰাটো হয়। এইটো ইলেক্ট্ৰিক হৈছে নে কি হৈছে, আমি কালি আমাৰ পষ্টমৰ্টেম কৰিব, ডক্টৰ আহিব, আমি প্ৰপাৰলি ইনভেষ্টিগেট কৰি এইটো আমি কালিহে ক'ব পাৰিম। এইটো মই এতিয়া মই ক'ব নোৱাৰিছোঁ, কাৰণ হাতীটো অলপ বেয়া পজিশ্যনত আছে। এইটো কাইলৈ মই ক'ম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।